গাইজ আজিকালি আমি ইণ্টাৰনেট ব্যৱহাৰ কৰোঁ বুলি কোৱাতকৈ ইণ্টাৰনেট খাওঁ ইণ্টাৰনেট পিন্ধো এনেকৈ ক'লেহে বেছিকৈ মিলে কাৰণ আজিকালি আমি দিনটোৰ বেছিখিনি সময় মানে ইণ্টাৰনেটৰ ওপৰতে নিৰ্ভৰশীল তেনে ধৰক ক'ৰবালৈ গৈছোঁ ঠাই বিচাৰি পোৱা নাই গুগলত চাৰ্চ কৰ বা কিবা এটা বস্তু বিচাৰি পোৱা নাই গুগলত চাৰ্চ কৰ অমুকটো নাজানো গুগলত চাৰ্চ কৰ তমুকটো নাজানো গুগলত চাৰ্চ কৰ মানে ভয় লাগে এসময়ত মানে এই বিয়া চিয়া কইনা গুগলতে বিচাৰিব নেকি মোৰ এনেকুৱা লাগে মানে আৰু যিহেতু আমি ইণ্টাৰনেটৰ ক্ষেত্ৰতে বেছিকৈ নিৰ্ভৰশীল ইণ্টাৰনেটৰ ভিত্তি কৰি আমি জীয়াই থাকোঁ গতিকে ইণ্টাৰনেট ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আমি বহুত বেছি সাৱধান হ'ব লাগে নহলে কি নাভূত নাচত ঘটনা কেতিয়া ঘটি যায় একো হিচাপ নাই কি আপুনি দেখা পাব যে আপোনাৰ অলপ আগতে আপোনাৰ একাউণ্টত বেলেঞ্চ আছিল অলপ পিছতে আপোনাৰ জিৰো হৈ গ'ল অলপ আগতে আপোনাৰ একাউণ্টটো আপুনি নিজে চলাই আছিল অলপ পিছত দেখিব বোলে আপোনাৰ একাউণ্টটো বেলেগ কোনোবাই চলাই আছে হেক হৈ গ'ল গতিকে কেতিয়া কি ঘটি যায় একো ধৰিব নোৱাৰি সেইবাবে আমি ইণ্টাৰনেট ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত অকণমান সাৱধান হ'ব লাগে এই ভিডিঅ'টো সেইকাৰণে মই বনাইছোঁ আপোনালোকক অলপমান সাৱধান কৰিবৰ কাৰণে কি কাম ইণ্টাৰনেটত কৰিব নালাগে মেইনলি এই ভিডিঅ'টোত মই সেইখিনি ক'বলৈকে চেষ্টা কৰিম চাওক যেতিয়া আমি গুগলত কিবা এটা বস্তু চাৰ্চ কৰিলে যেটো লিংক যেটো থাকে সেই লিংকটোৰ আগত আপুনি দেখা পাব https বুলি কিবা এটা আছে কেতিয়াবা https নাথাকি অকল http বুলি থাকে এইখিনিতে আহে মেইন কেছটো যদি কিবা ওয়েবসাইটৰ আগত জানে https তাৰ দুডাল স্লেশ থাকে www.com এনেকুৱা কিবা আৰু মুঠতে যদি কিবা ওয়েবসাইটৰ আগত একদম প্ৰথমতে যদি https থাকে তাৰ অৰ্থটো হ'ল হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰটোকল সিকিউৰ আৰু যদি সেই এছটো নাথাকে তেতিয়াহ'লে সিকিউৰটো নাথাকে আৰু যেটো ওয়েবসাইটৰ সেই এছটো নাথাকে সেইটো সিকিউৰ নহয় বুজি পাইছেনে গতিকে যিবিলাক আপুনি ওয়েবসাইট ইউজ কৰিব সেই ওয়েবসাইটলে ইউজ কৰাৰ আগত আপুনি চাই লওক যে https আছে নাই যদি https নাই অকল http আছে তেতিয়ালে সেই ওয়েবসাইটৰ লগত আপুনি কোনো ধৰণৰ পাৰ্সোনাল ইনফৰমেশন শেয়াৰ নকৰিব যেনে আপোনাৰ বেংকৰ কিবা হেৰি হ'ব পাৰে ট্ৰানজেকচন হ'ব পাৰে নাইবা আপোনাৰ কিবা মোবাইল নাম্বাৰ হ'ব মুঠতে আপোনাৰ পাৰ্সোনাল একো সেনসিটিভ বস্তু তাত শেয়াৰ নকৰিব সেই ওয়েবসাইটটো একেবাৰে সেফ নহয় কেনেকৈ চাব https যদি https আছে সেভ হয় যদি http মানে অকল http আছে https নাই মানে s টো নাই তেতিয়াহলে এটো সেভ নহয় কেতিয়াও হেতু ব্যৱহাৰ নকৰিব নহলে আপোনাৰ পাৰ্সোনাল ডাটা শেয়াৰ হৈ যাব কোন ওয়েবসাইটে কেনেকৈ আপোনাৰ পাৰ্সোনাল ডাটা নি কোড ইউজ কৰে আপুনি পাত্তাই নাপাব তাৰ পিছত নেক্সট কথাটো হ'ল আমি ফেসবুক ইউজ কৰাৰ ক্ষেত্ৰত আজিকালি এটা ফেসবুকত বহুত বস্তু কিছুমান ট্ৰেন্ডত আহি থাকে যে এটা বস্তুত ক্লিক কৰাৰ লগে লগে আপোনাৰ আজিৰ পৰা 20 বছৰ পিছত আপোনাৰ বয়স কেনেকুৱা হ'ব আপোনাৰ 20 বছৰ পিছত আপোনাৰ কিমান টকা পইচা থাকিব আপোনাৰ ল'ৰাটো কেনেকুৱা হ'ব আপোনাৰ ঘৈণীজনী কেনেকুৱা হ'ব এইবিলাক যে আহি থাকে এইবিলাকত কেতিয়াও আপুনি ভুলতে ক্লিক নকৰিব এইবিলাক ইউজ কৰাৰ আগতে আমি এটা পাৰমিশন দি ল'ব লগা হয় এপটোক যে কিয়তে অথেন্টিকেশন খোজে বা কিছুমান পাৰমিশন খোজে যেতিয়া আমি পাৰমিশন দি দিউ তেতিয়া আপুনি যিমান বিলাক ডাটা ফেসবুকৰ লগত শেয়াৰ কৰিছিল গোটেইবিলাক কিয়তে পাই যায় আপুনি জানে আপোনাৰ ফোন নাম্বাৰটো লুকাই ৰাখিছে আপোনাৰ বেলেগ কিছুমান ডাটা আপুনি ফেসবুকত যিবিলাক পাব্লিক কৰি থোৱা নাই সেইবিলাক লুকাই ৰাখিছে সেই গোটেইবিলাক সেই এপছটোই পাই যায় এনে বস্তুটো আমি চাই খুব ভাল পাওঁ কাৰণ আজিৰ পৰা 20 বছৰ পিছত কেনেকুৱা দেখিব সেইটো জানিবলৈ সবৰে ইচ্ছা যায় সেই কাৰণে কিয়তে সেইবিলাক টিক্স ইউজ কৰে যাতে মানুহে মানে বস্তুটো ব্যৱহাৰ কৰে যিমান বেছি ব্যৱহাৰ কৰে কিয়তৰ কিমান বেছি লাভ আপোনাৰ পাৰ্সোনাল ইনফৰমেশন বিলাক কিয়তে ষ্ট'ৰ কৰিলে কিয়তে বিভিন্ন কামত ইউজ কৰিব পাৰে যেনে আপোনাৰ ইন্টাৰেষ্ট বা আপুনি ফেসবুকত কি সাৰ্চ কৰে কেনেকুৱা ধৰণৰ বস্তুৰ ওপৰত আমাৰ ইন্টাৰেষ্ট আছে সেইবিলাক বেলেগ কোম্পানী কিয়তে বেচিব পাৰে বা কিয়তে নিজৰ কিবা ফাইদাৰ কাৰণে ইউজ কৰিব পাৰে গতিকে সেইবিলাক পৰাপক্ষত আপুনি ইউজ নকৰিব ইয়াৰ পিছত আহিল 18+ কন্টেন্ট মানে ইন্টাৰনেটত আজিকালি বহুত ধৰণৰ বস্তুৱে পায় তাৰ ভিতৰত কিছুমান 18+ কন্টেন্ট থাকে সেই বস্তুটো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আপুনি বহুত বেছি সাৱধান হওক মই কি ক'ব খুজিছে আপুনি বুজিয়ে পাইছে আমি ভাবো যে আপুনি এই ক্ৰমত যে আছে এটা ইনকিক ন তেনেকৈ নুঘূৰে মুখত নামটো সেই মোডটো অন কৰি ল'লে ভাবে যে আমি সিকিউৰ কিন্তু নহয় তেতিয়া আইপি এড্ৰেছটো শো হৈ থাকে সেই ওয়েবসাইট গিলা সেফ নহয় মেইনলি সেই ওয়েবসাইট মানে যিয়ে সেই ওয়েবসাইটটো জুনে চলাই থাকে তেও অতি সহজে গম পায় কোন মানুহে কোৰ পৰা কি চাই আছে গতিকে আপোনাৰ পাৰ্সোনাল কিবা ইনফৰমেশন লিক হোৱাৰ চান্স বহুত বেছি থাকে গতিকে আপুনি যদি এনেকুৱা কিবা 18+ কন্টেন্ট চাই বা কিবা ইউজ কৰে তেতিয়াহলে প্ৰথমতে আপুনি VPN এটা মানে কি ইনষ্টল কৰিবলৈ নাপাৰিব VPN ইউজ কৰক খৰাই তেতিয়া মানে কি হয় আপোনাৰ আইপি এড্ৰেছটো হাইড হৈ থাকে এটো এটা টিপস মোৰ ফালৰ পৰা বোনাস টিপস তাৰ পিছত হল আমি যেতিয়া কিছুমান সোশ্যাল মিডিয়া ইউজ কৰো তেতিয়া হিয়তক আমি প্ৰথম একাউণ্টটো সেটআপ কৰোতে পাসওয়াৰ্ড আৰু ইউজাৰ আইডি দিব লাগে বহুতৰ পাসওয়াৰ্ডটো মনত নাথাকে মোৰো পাসওয়াৰ্ড মনত নাথাকে এটা মোৰ কিমান একাউণ্ট এবিলাকৰ মোৰ এটাও পাসওয়াৰ্ড মনত নাই যদি পিছত চেঞ্জ কৰিব লগা হয় মই আকৌ ৰিসেট মাৰিব লাগে এটা লিখি ৰখাটো ভাল কিন্তু লিখি ৰাখিলেও মোৰ কোড হেৰাই যায় হিচাপ নাই আৰু মানুহে এই পাসওয়াৰ্ড হেৰাই যোৱাৰটোৰ পৰা মানে ৰক্ষা পাবৰ কাৰণে এটা কাম কৰে এটা কমন পাসওয়াৰ্ড ৰাখিলে সবতে ৰাখি দিয়ে ফেসবুক ইনষ্টাগ্ৰাম টুইটাৰ ইউটিউব সবতে য'ত মন যায় সবতে ৰাখি দিয়ে ইউটিউবত বাৰু পাসওয়াৰ্ড নাথাকে তথাপিতো আৰু গুগল একাউণ্টৰ কথা কৈছো সবে মানে এইবিলাকত পাসওয়াৰ্ড ৰাখি দিয়ে
এতিয়া কি হ'ব জানেনে যদি কোনোবা হেকাৰৰ চকুত আপুনি পৰে আৰু আপোনাৰ এটা একাউণ্ট যদি সেই হেকাৰজনে হেক কৰি ল'ব পাৰে এটাকে ৰেলগাড়ীৰ নিচিনাকৈ গোটেই একাউণ্ট আপোনাৰ হেক হৈ যাব যদি কিবা কাৰণ আপোনাৰ যদি ফেচবুকটো হেক কৰিব পাৰে কোনোবাই তেতিয়াহ'লে আপোনাৰ ইনষ্টাগ্ৰামো হেক হৈ যাব টুইটাৰো হেক হৈ যাব কিহৰ কাৰণে হেক হৈ যাব আপোনাৰ পাছৱৰ্ড থাকে সিহঁতো ইমান কম মাথাৰ নহয় আপোনাৰ যদি ইনষ্টাগ্ৰামটো যদি সিহঁতে হেক কৰি ল'ব পাৰিছে সিহঁতৰ এইখিনি আইডিয়া আহিব যে পাছৱৰ্ডটো সিহঁতে চবতে ট্ৰাই কৰি চাব যদি কিবা কাৰণ লটাৰী লাগি যায় আপোনাৰ 12 বাজি যাব আপোনাৰ গোটেই একাউণ্ট হেক হৈ যাব গতিকে অকণমান কষ্ট কৰক কতো একে ধৰণৰ পাছৱৰ্ড নাৰাখিব যদিও মোৰ পাছৱৰ্ড মনত নাথাকে কিন্তু মই একে পাছৱৰ্ড কতো নাৰাখোঁ মোৰ চবতে পাছৱৰ্ড বেলেগ বেলেগ কিছুমান মানুহে যেনে এটিএমৰ পিনটোকে পাছৱৰ্ড ৰাখি থলে কিবা কৰি থলে যদি আপুনি তেনেকুৱাকৈ পাছৱৰ্ড এটা কিবা কাৰণ লিক হৈ যায় আপোনাৰ 12 বাজি যাব আপুনি উদং হৈ যাব তলি উদং তাৰপিছত হ'ল আমি এপছ এটা ইউজ কৰোঁতে এটা অপশ্যন থাকে 2 ফেক্টৰ অথেণ্টিকেশ্যন যদি কোনোবাই লগইন কৰিব খোজে তেতিয়াহ'লে আপোনাৰ মোবাইলত এটা OTP আহিব মানে এটা সিকিউৰ সিস্টেম হয় সেইটো অন কৰি ৰাখিলে আপোনাৰ পাৰমিশন নোহোৱাকৈ আপোনাৰ মোবাইলত OTP নোহোৱাকৈ কোনো মানুহে আপোনাৰ একাউণ্টত লগইন কৰিব নোৱাৰে এইটো সদায় অন কৰি ৰাখক তাৰপিছত হ'ল আপোনাৰ লোকেশ্যন ক'তো শ্বেয়াৰ নকৰিব ক'ত শ্বেয়াৰ নকৰিব জানেনে যেনে আজি আমি ক'ৰবালৈ ফুৰিবলৈ গৈছোঁ ক'ৰবাৰ ৰেষ্টুৰেণ্ট এখন খাবলৈ গৈছোঁ ক'ৰবাৰ ধাবা এখনত খাবলৈ গৈছোঁ একদম চেলফি এটা লৈ লাইভ লোকেশ্যন দি দিওঁ এইটো কেতিয়াও ভুল নকৰিব কিয় নকৰিব আপুনি ফটো দিয়ক কথা নাই কিন্তু লাইভ লোকেশ্যন নিদিব কিয় নিদিব জানেনে চাওক আজিকালি মানুহৰ কথা একো ক'ব নোৱাৰি আপোনাক কোনে ক'ৰ পৰা টাৰ্গেট কৰি থাকে বিশেষকৈ এইখিনি ছোৱালী মানুহৰ কাৰণে কৈছোঁ বা তিৰোতা মানুহৰ কাৰণে কৈছোঁ কোন মানুহে কি উদ্দেশ্যত থাকে একো ক'ব নোৱাৰি আপুনি যেতিয়া সেলফি দিব আপোনাক অকলে দেখিব লাইভ লোকেশ্যন পাই যাব যদি আপোনাৰ ওপৰত কাৰোবাৰ বেয়া ভাইব আছে তেতিয়াহ'লে সিহঁতে মানে এটা ভাল ডাঙৰ চান্স পাই যাব আপোনাক অপদস্থ কৰাৰ বা আপোনাক কিবা অপকাৰ কৰাৰ কাৰণ আপুনি নিজে দি দিছে ন আপোনাৰ লোকেশ্যনটো সিহঁতে ভালেই পাব আৰু যে মোক লোকেশ্যন দি দিছে সিহঁতৰ সুবিধা হৈ যাব বহুত গতিকে কেতিয়াও সেই লাইভ লোকেশ্যন আপোনালোকে শ্বেয়াৰ নকৰিব কাৰো লগত যদি কেতিয়াবা কিবা কাৰণ শ্বেয়াৰ কৰিব লগা হয় হোৱাটছএপৰ ষ্টেটাছত আপুনি লিমিটেড ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব পাৰে ফেচবুক ইনষ্টাগ্ৰাম এনেকুৱা ধৰণৰ পাব্লিক এপছতো কেতিয়াও ভুলতো শ্বেয়াৰ নকৰিব লাইভ লোকেশ্যন তাৰপিছত নেক্সট কথাটো হ'ল আমি যেতিয়া কিবা ৰেল ষ্টেচনত যাওঁ ক'ৰবাত এইবিলাক হেৰিত যাওঁ পাব্লিক কিছুমান ঠাইত যাওঁ তেতিয়া আমি দেখা পাওঁ যে পাব্লিক ৱাইফাই দি থয় তাকো ফ্ৰীত আমি ভাবোঁ ফ্ৰীত পাইছোঁ চিনেমাখন ডাউনলোড দিলোঁ পূৰা আমি ৱাইফাই কানেকশ্যন কৰি আমি একদম ইণ্টাৰনেট ইউজ কৰাত লাগি যাওঁ এই ভুলটো কেতিয়াও নকৰিব সেই ৱাইফাইৰ জৰিয়তে আপোনাৰ গোটেই মোবাইলটো হেক হৈ যাব পাৰে ৱাইফাইৰ জৰিয়তে আপোনাৰ গোটেই ইনফৰমেশ্যন সিহঁতে চুৰ কৰি ল'ব পাৰে আপোনাৰ বেংকৰ গোটেই বেলেঞ্চ সিহঁতে মানে কি বুজি পাইছেনে সিহঁতে উলিয়াই লৈ যাব পাৰে গতিকে এই পাব্লিক যিবিলাক ৱাইফাই আছে সেইবিলাক কেতিয়াও ইউজ নকৰিব ইমান বেছি মানে হেৰি হ'ব নালাগে 15 টকা এটা দি পেলাই 1 GB ডাটা ভৰাই ল'ব তাতকৈ সেইটো বেছি চিকিউৰ ভুলতো কেতিয়াও পাব্লিক ৱাইফাই ইউজ নকৰিব এইকেইটাই আছিল আমি ইণ্টাৰনেট ইউজ কৰাৰ ক্ষেত্ৰত কি সাৱধান হ'ব লাগে মই যিমানখিনি জানো আৰু যিমানখিনি পাৰোঁ মই কম সময়ত আপোনাক জনাব চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো কিবা দৰকাৰী বুলি ভাবে তেন্তে লাইক শ্বেয়াৰ লগতে কমেণ্ট কৰি দিয়ক লগতে আপোনাৰ বন্ধুলৈ এইটো শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক লগ পাম এটি নতুন ভিডিঅ'ত